মানে চুকে ভাৰতৰ লৌহ পুৰুষ বল্লভভাই পেটেলৰ জন্ম জয়ন্তীৰ লগত সংগতি ৰাখি সমগ্ৰ দেশৰ লগতে মংগলদৈতো পালন কৰা হৈছে একতাৰ দিৱস আৰু একতাৰ দৌৰ এই একতাৰ দৌৰত দেখিবলৈ পোৱা গৈছে দৰঙৰ প্ৰায় 300+ লোকে ইয়াৰ অংশগ্ৰহণ কৰিছে এয়া মংগলদৈ চহৰৰ দৃশ্য আৰু মংগলদৈ কাছাৰী মৈদামৰ পৰা আৰম্ভ কৰা সেই একতাৰ দৌৰত দেখিবলৈ পোৱা গৈছে জিলা আয়ুক্ত দৰং জিলা আৰক্ষী অধীক্ষক লগতে আৰক্ষীৰ বিষয়াসকল জিলা প্ৰশাসনৰ বিষয়াসকল লগতে বিভিন্ন প্ৰান্তৰ যি খেলুৱৈসকলে এইধৰণে একতাৰ দৌৰত অংশগ্ৰহণ কৰিছে মই কথাবলৈ চেষ্টা কৰিম লৌহ পুৰুষ বল্লভভাই পেটেলৰ জন্ম জয়ন্তীৰ সংগতি ৰাখি আজি একতাৰ দৌৰ হয় আমি সকলোৱে জানো যে চৰ্দাৰ বল্লভভাই পেটেলজীৰ 150 বছৰীয়া জন্ম জয়ন্তী 31 তাৰিখৰ পৰা আৰম্ভ হ'ব আমি আমাৰ চৰকাৰে 2 বছৰীয়া দীঘলীয়া কাৰ্যসূচীৰ জৰিয়তে তেখেতৰ প্ৰতি শ্ৰদ্ধা নিবেদন কৰিবলৈ বিচাৰিছে কিন্তু 31 তাৰিখে আমাৰ দিৱালী হোৱাৰ বাবে আমি প্ৰথম কাৰ্যসূচী একতাৰ দৌৰ আজি আৰম্ভ কৰিছোঁ আজি আমাৰ মাজত জিলা অধীক্ষক ডাঙৰীয়া প্ৰমুখ্যে সকলো চৰকাৰী বিভাগৰ মুৰব্বী বিষয়াসকল আছে খেলুৱৈসকল আছে খেলৰ সংগঠকসকল আছে কিছু সংখ্যক ছাত্ৰ ছাত্ৰীও আছে আজি আমি একতাৰ দৌৰৰ জৰিয়তে প্ৰথম কাৰ্যসূচী আৰম্ভ কৰিছোঁ 31 তাৰিখে আকৌ আমাৰ পুলিচ বিভাগৰ জৰিয়তে মাৰ্চ পাষ্ট কৰা হ'ব আৰু আমি সকলো চৰকাৰী কাৰ্যালয় স্কুল কলেজ এইবিলাকত একতাৰ সংকল্প ল'ম শপত গ্ৰহণ কৰিম এইদৰে আমাৰ 2 বছৰীয়া বিভিন্ন কাৰ্যসূচী চলি থাকিব হয় আজি আপোনালোকে ইতিমধ্যে গম পাইছে আজি আমাৰ চৰ্দাৰ বল্লভভাই পেটেলৰ জন্ম জয়ন্তী উপলক্ষে আমি একতাৰ দৌৰ আৰম্ভ কৰিছোঁ দৌৰত আজি সকলোৱে খুব উলহ মালহেৰে অংশগ্ৰহণ কৰিছে সকলোকে মই ধন্যবাদ জনাইছোঁ আপোনালোককো ধন্যবাদ জনালোঁ আপোনালোকে আহিলে আমাক সহযোগিতা কৰিলে ধন্যবাদ আৰক্ষী অধীক্ষক মহোদয় আমি দেখুৱাই দিছোঁ একতাৰ দৌৰ আৰু একতাৰ দৌৰৰ জৰিয়তে এইধৰণে মংগলদৈ চহৰত এইধৰণে ছাত্ৰ ছাত্ৰীসকল লগতে জিলা প্ৰশাসনৰ বিষয়াসকল অংশগ্ৰহণ কৰিছে আৰু মংগলদৈ চহৰৰ মাজমজিয়াৰে একতাৰ দৌৰত ভাগ লৈছে ছাত্ৰ ছাত্ৰী লগতে প্ৰশাসনৰ লোক লগতে খেলুৱৈ বিভিন্ন প্ৰান্তৰ যি খেলুৱৈসকল আৰু ইয়াত মংগলদৈ চহৰত এইধৰণে চৰ্দাৰ বল্লভভাই পেটেলৰ জন্ম জয়ন্তীৰ লগত সংগতি ৰাখি এই বিশেষ একতাৰ দৌৰ ওলোৱা দেখিবলৈ পোৱা গৈছে আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টৰতো পাব এই News18 এপ